আজি প্ৰায় বাৰ বাজি পঞ্চল্লিছ মিনিটত এটা অতি দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে যে ইয়াত ওচৰতে এখন গাঁৱৰ পৰা এখন নাও নাওৰে দহজন যাত্ৰী আহি আছিলে আহি থাকোঁতে কিছু ধুমুহা আছিলে সেই ধুমুহাত ভৰিত যাতে নাওখন কেপচাইজ হৈছে আৰু কেপচাইজ হোৱাৰ ফলত তাত দহজনকৈ ব্যক্তি পানীত পৰি যায় তাৰে পাঁচজন ব্যক্তি ইতিমধ্যে ৰিকভাৰ কৰা হৈছে তাৰে চাৰিজন ব্যক্তিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে শিলচৰ মেডিকেল কলেজলৈ আৰু এজন ব্যক্তি তেওঁ সৰু এগৰাকী মাইনৰ শিশু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে বুলি আমি গম পাইছোঁ আৰু পাঁচজনকৈ ব্যক্তি এতিয়াও সন্ধানহীন হৈ আছে আৰু তেওঁলোকক উদ্ধাৰ কাৰ্য চলাবৰ কাৰণে আমাৰ এন ডি আৰ এফ এছ ডি আৰ এফ জিলা প্ৰশাসনৰ সকলো বিষয়ববী ইয়াত উপস্থিত আছোঁ স্থানীয় ৰাইজেও সহযোগ কৰিছে আৰু আমাৰ তেওঁলোকক যিকেইজন সন্ধানহীন ব্যক্তি হৈ আছে পাঁচজনকৈ ব্যক্তি তেওঁলোকক উদ্ধাৰৰ কাৰণে जोर उधार कार्य जो आमार चली आकेेराहे चल एन डी आर एफ आस डी आर एफ और आशा करीक यार फलाफल लाभ